Uda, kujaba. Mela. Mela le? Ba, kudu se mela. Mela, rokiba. Huh? Rokiba. Rokiba na kudu se tu kon? Mela. Titabor. Titabor. Ba, mela sal jaba. Mela kono jaba. Tumi aru bo shop jabo. Hani. Ama? Ma na jai. Ma. Ma jabo nu ami scooty loi jam. Nai bhunti. ভন্টি জানি ও মা ভন্টি ঘর থাকিব না হে আর পাপা কোন যাব মই আৰু ব আৰু সব যাব এখন স্কুটিত আমি কিমান কি মানে কেনে জানো ব হেই আগা থেই তোমা ফালে বহিম ব এনেকে পিছত বহি যাব হয়নি পিছত বহি যাব মেলাত চকীত উঠিবা উঠিম ব ব কিমান ডাঙৰ চকীত উঠিবা হ্যাঁ কিমান ডাঙৰ চকীত উঠিবা হিমান ডাঙৰ বা হিমান ডাঙৰ কৈ আছে আজি আমি মেলা চাবলৈ গৈ আছো মেলা চাবলৈ যাম আপোনালোকক মেলা দেখুৱাম অন্তৰা যাব নোৱাৰে কাৰণ আমি লৈ যাম হ্যাঁ সুসৈ যোৱা আছে নেকি সুসৈ যোৱা সুসৈ যোৱা আছে সুসৈ যোৱা তুমি হেনি আমি স্কুটি লৈ যাম অন্তৰা যাব নোৱাৰে ৰাস্তা বহুত বেছি বেয়া আৰু স্কুলো খুলিবলৈ হৈ গ'ল ছোৱালী আৰু অ স্কুল স্কুল খুলিবলৈ হৈ গ'ল কতো তেনেকে নিয়াই নাই বাকী আজি মেলা চেলা দেখুৱাই মেলি আনোগে বাকী স্কুল খুলিলে আকৌ স্কুললে যাবলৈ হ'ব চাই থাকক ভিডিঅ'টো আহিয়ে ছোৱালী ৰ'বলে নাই আৰু তাৰ মন পচন্দৰ বস্তু পাই গ'ল মন পচন্দৰ বস্তু পাই মোক একদম ততনাকীয়া কৰিলে উঠো উঠো বুলি তাৰপিছত উঠিলে এতিয়া এই বি এম ডাব্লিউখনতহে উঠে বেলেগত নুঠে আৰু অকণমানহে উঠে বাকী আহি পেলাহেনি আকৌ এই বেলেগ এটাত উঠিবলৈ হ'লেই বেছি বেছি সময় কোনো নুঠে যিমানকণ সময় মানে সেই 50 টকা লয় সিমানখিনি সময় তাৰ উঠিবলৈও মন নকৰে অলপ উঠি পেলাহেনি কান্দো কান্দো কৰে ইটোৰ পিছত সিটো সিটোৰ পিছত সিটো এতিয়া আকৌ আহিলে সেই জঁপিয়াটোত উঠিবলৈ বাকী কি ধুনীয়া লাগিছে চাওকচোন মেলাখন আৰু আগৰবাৰতকৈ বহুত ডাঙৰ হৈছে আমি আহি উঠিলোহি এইটো ওলোটাই পোলোটাই ঘূৰোৱা মূৰ গৰম কৰোৱাটোত আহি পেলাহেনি মই প্ৰথমবাৰলৈ উঠি পেলাহেনিটো ভালেই লাগিছিলে লাষ্টত যেতিয়া লাহে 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 স্পীড কৰিবলৈ ল'লে স্পীড কৰাৰ পাছত মানে এনেকুৱা লাগিছে যেন কেলেই উঠিছোঁ মই এইখন মুখত হাঁহি দেখিছে কিন্তু লাহে লাহে মোৰ মুখৰ হাঁহি গৈ পেলাহেনি দুখলে পৰিণত হৈ যাবগৈ মানে ইমান বেছি স্পীড ঘূৰাই মূৰটো আপোনালোকে উঠিছেই কিন্তু মূৰ মানে একদম পূৰা ঘূৰাই গ'ল মানে কি দিনটো মই ভাতো খোৱা নাছিলোঁ যিহেতু একো খোৱা নাছিলোঁ ইয়াত উঠাৰ পাছত মানে মোৰ একদম ইমানেই বেছি বেয়া লাগিছে মানে কেতিয়া ৰখাই এনেকুৱা লাগিলে আৰু বৰ বিশেষ সময়ত নুঘূৰাই যদিও নুঘূৰাই মানে 50 টকা বা কি 70 টকা এটা এইখনত দি বেয়া লগা নাই কিন্তু ঘূৰি পেলাহেনি বহুত বেছি ভাল লাগিলে আৰু আগৰ কিবাতকৈ বহুত ডাঙৰকৈ আহিছে এইবাৰ কি আপোনালোকে ইয়াত মেলাখনত চকৰিৰ পৰা ধৰি মটকা কোঁৱৰ পৰা ধৰি যিখিনি বস্তু আহিব লাগে তাৰপিছত এখন আছে ড্ৰেগন ৰেল সেইখনতো মানে সেইখনো আহিছে এই গোটেইখিনি বস্তুৱে আহিছে খালি জেগাডোখৰ সৰু হৈছে বাকী ছোৱালী আহি উঠিলেহি ইয়াত উঠিলে মানে এবাৰেই নহয় প্ৰথমবাৰ উঠিলে অলপ সময় খেলিলেও খেলি পেলাহেনি আমাৰ ভোক লগাৰ কাৰণে তাইক ক'লোঁ ব'লা কিবা এটা খাই আহোঁগৈ খাই আহোঁগৈ বুলি কোৱাৰ লগে লগে ছোৱালীজনী নামি আহিলে অহাৰ পাছত কিন্তু তাই খাই বৈ অহাৰ পাছত আকৌ তাই মোক জিত কৰিলে যে নহয় আকৌ সেইখনতহে উঠিম চোচৰাখনত আৰু মানুহখিনিৰ মাজত মই একো ক'বও নোৱাৰা হ'লোঁ তাই যিহেতু কন্দা নিচিনা কৰিছে আৰু সেইকাৰণে বেয়া লাগি পেলাহেনি আকৌ এবাৰ তাইক উঠাই দিলোঁ আৰু সেইখনত উঠাওঁতে প্ৰথমবাৰ 50 টকা নেক্সটবাৰ আকৌ 50 টকা ল'লে নেক্সটবাৰ 50 টকা লওঁতে টোটেল আমাৰ 100 টকা এইখনত গ'ল যোৱাৰ পাছতে মই ক'লোঁ ইয়াত বহুত দেৰি হৈ গ'ল আৰু কিবা এটা এতিয়া খাই লওঁ ভোক লাগিছে আৰু সেই বুলি কৈ পেলাহেনি ছোৱালীজনীক নমাই আনিলোঁ নমাই আনি পেলাহেনি ছোৱালীজনীক কিনি দিলোঁ এটা জুচৰ বটল সৰু ছোৱালীজনীয়ে খাইছে এয়া জুচ আৰু ডাঙৰজনীয়ে খাইছে আইচক্ৰীম তাৰপৰা মই ক'লোঁ ইয়াতে বহুত বেছি দেৰি হৈ গ'ল এতিয়া ইয়াত একো নকৰি পেলাহেনি আমি যাওঁ মটকা কোঁৱা চাবলৈ কাৰণ মটকা কোঁৱাৰ যিটো মাত আহি আছে গাড়ীখন ঘূৰোৱাৰ শব্দখিনি শুনি পেলাহেনি মানে চাওঁ লাগিলে চাওঁ বুলি লগাত মই টিকট কাটি আহিলোঁ মটকা কোঁৱা চাবলৈ এই এঢলীয়া জেগাডোখৰত যিধৰণে বাইকখন হিলাই হিলাই চলাইছে আৰু আমাৰ বেলেগ মানুহৰ হ'লে মানে সমান পকা ৰাস্তাটো ভয় লাগিব তেনেকৈ লগতে কাৰখনো ষ্টাৰ্ট কৰিয়েই দিলে আৰু লগে লগে কাৰখনো গৈছে বাইকখনো গৈছে একোবত কাৰখনৰ দৰ্জাখন খুলি পেলাহেনি এজন সেই কাৰখনত ওলমি দিয়াৰ পাছত বেকে বেকে এই বাইকখনো আহি পেলাহেনি একোবত কিন্তু একদম বাইকখনে কাৰখনৰ বেকত মাৰোঁ যেন হৈছিলে মাৰোঁ যেন হোৱাৰ পাছত তেহেঁতিনো কেনেকৈ সেই বাইকখন চলি যোৱা বাইকখন সেইটো জেগাত ব্ৰেক মাৰে তেহেঁতিহে জানিব বাকী তেহেঁতৰতো ট্ৰেইনিং আছে সেইকাৰণে তেহেঁতি পাৰিছে কিন্তু বাকী চোৱা মানুহৰ এনেই ভয় লাগিছে আৰু কিছুৱে কি কৰিছে ওপৰৰ পৰা পইচাও দিছে আৰু পইচাবোৰো থপিয়াই লৈ যায় তথাপিও কিন্তু ৰিক্সৰ কথা সেইটো কিন্তু তেনেকুৱাত মানে তেখেতলোকৰ বেলেঞ্চটো হেৰাবও পাৰে কিন্তু ভগৱানে কওক একো নহওক তেনেকৈ প্ৰতিখন মেলা ভালে কুশলে চলি যাওক
প্ৰত্যেকে নিজৰ নিজৰ একো একোটা পৰিয়াল চলাবলৈকে কিমান ডাঙৰ ডাঙৰ ৰিক্স লৈ পেলাই প্ৰত্যেকটো কামতে ৰিক্স থাকে, তেনেকৈ কিমান ডাঙৰ ডাঙৰ কামত ইমান ৰিক্স লৈ লৈ বেলেগক আনন্দ দিছে বা নিজেও বহুতখিনি কষ্ট কৰি কাম কৰি গৈছে। মটকা কোৱাই নহয়, আৰু দেখুৱাবলৈ বহুতো আছে, আপোনালোকে চাওক। ইয়াৰ মাজতে আৰু এষাৰ কথা কওঁ, মানে মই কৈছিলোঁ যে এই পইচা দিয়াৰ সময়ত সাৱধান হ'ব লাগে বুলি, কাৰণ কেলেই কৈছোঁ, তাৰমানে টিকট কাউণ্টত যেতিয়া পইচা কটা হয় ইয়াৰ মূল্য আমাৰ এজনৰ লয় 70 টকা, এই 70 টকাৰ ঠাইত 100 টকাই দিব লাগে, কিন্তু এনেকৈ দিয়াটো বহুত ৰিস্কৰ কথা। তথাপিও তেওঁলোকে এয়া ট্ৰেইনিং লৈ থৈছে, বছৰ বছৰ জুৰি ট্ৰেইনিঙৰ ফলতহে তেওঁলোকে এইখিনি কৰিছে। বাকী ইমান ধুনীয়া লাগিছে মেলাখন, চাওকচোন, মই ওপৰৰ পৰা দেখুৱাইছোঁ অলপ, আৰু আমাৰো বিশেষ সময় নাই, আমাৰো যাবলৈ হ'ল, সেইকাৰণে আমি ওলালোঁ ঘৰলৈ বুলি ব'লোঁ। এয়া মই মেলা বস্তু খাই আছোঁ ঘৰতে বহি বহি। বাহ, তোমালৈ এয়া বেটীয়ে এইটো তোমালৈ আনিছে, এইটো এইটো বেটি মাকে চিন্তাত ৰৈ আছিলে, এতিয়া হাঁহি আহি গল মুখলে। চুচুৱাটোত কেনেকৈ পৰিছিলে কৈ দিয়া, মিকি মাউছৰ এইটো একদম লুটি খাই পেলাই নি থাই, মানে মুখখন মই চাবলগীয়া হৈছিলে, কেনেকৈ পৰিছে বুলি আহিছা, তাৰমানে এনেকৈ হেৰি মিকি মাউছৰ এনেকৈ ওপৰলৈ উঠি গৈ পেলাই আকৌ চুচুৰি যে গুচি আহে, সেইটোত মানে একদম লুটি খাই পেলাই নি থাই, মুখটো একদম ৰঙচুৱা হৈ পেলাই নি ৰঙা কৰিলোঁ, অঁ তাই মানে একদম বৰ দুখ পাম এতিয়া মই, সেইটো মানে তাই ভাৱ আহি গৈছে চাগে, পৰি মানে একদম গোটেইজনী লুটি খাই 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 একদম তলত যেতিয়া পকৰটো দি দি চুচৰিলা দেই, তেতিয়াহ'লে চকৰি কিমান উঠিলো কৈ দিয়া, চকৰিটোত এই চুচৰাটোত যে প্ৰথমবাৰ উঠিলে, উঠি পেলাই অলপ দেৰি খেলিলে, তাৰপিছত মই বোলো আহা দেহা যাওঁ বোলো কিবা এটা খাওঁগে আহা, আকৌ নামি আহিলো, তাৰপাছতে এই খালে কিবা গোলা খালে, চুইটিয়া এনেকে আইচক্ৰীম, তাৰপিছত গুৱাহাটীত যে লা চালিহাল যে ফেমাছ হৈছিলে, মানে মই ঘৰত বহি বহি আপোনাৰ আলু আৰু বুটৰ চব্জি বনালো, এওঁলোকে গৈ কি খালেগে, সেইটো আলু ফ্ৰাইটো যে এনেকে ৰোল ৰোল স্পইল পটেটো খালেগে নেকি, সেইটো খালেগে, সেইটো কেনেকুৱা ল'লে, 50 টকা, সেইটো আকৌ ঠিককে মনত হ'ল 50 টকাকে বুলি, সেইটো প্ৰথম খাইছো যে, গোল্লাটো মনত নল'লে মানে ঘৰতো বনাই থাকে যে, কেতিয়াবা কেতিয়াবা, সেইটো মই আজি প্ৰথম খাইছো আকৌ সঁচাকে, কোনটো স্পইল পটেটো, স্পাইডাৰমেন, এইটো চা মিকি মাউচ নেকি, চা, এইটো মিকি মাউচ নে দিয়া না, মিকি মাউচৰ ভনীয়েক, স্পাইডাৰমেন, আছে স্পাইডাৰমেন, এইটো কেইটকা ল'লে, 50 টকা, 100 টকা, বৰ দাম দাম বস্তুবোৰ ল'ব, সিহঁতি উঠা অকণি অকণি, সিহঁতি উঠা এই সৰু সৰু গাড়ীবোৰ যে সেইবিলাকত উঠাব 50 টকা, তাৰপিছত অকণমান তাতকৈ ওপৰত গ'লে এইবোৰ 70 টকা, চব বাকী চব 70 টকা, আমি ক'তো উঠা নাই, আমি অকল যে এনেকৈ যে খুব পাকে পাকে ঘূৰাই থাকে যে উল্টা পুল্টাকে, সেইটো উঠিলোঁ তিনিওটা 70 টকা এইবোৰ, তাৰপাছতে তোমাৰ উঠিলোঁ মটকা কোৱা চালোগৈ, মটকা কোৱাত সেয়া 70 টকাকে, তেতিয়া
মই মানুহটো সুধিছো মই বোলো ভোক মৰা বস্তু কিবা আছে নেকি খাবলৈ বোলে ভোক মৰা মানে বোলে ফাষ্টফুডৰ দোকান খুলিম বুলি ভাবিছিলোঁ জেগা নোহোৱাৰ কাৰণে ইয়াত নুখুলিলোঁ আৰু বোলো মই বোলো সেইবোৰে দৰকাৰ হৈছিলে বোলো কিবা ৰুটি চুটি বোলো ছোৱালী টোপনি ধৰিলে তাৰ মাজত বায়েকেও ধৰি লৈছে মইও এইফালৰ পৰা পিঠিটো হেৰি কৰি লৈছো এনেকে যেনে তেনে আনিলো আৰু বাকী ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব বাকী এনেকৈ ভিডিঅ' আপোনালোকলৈ পঠিয়াই থাকিম আৰু যিসকলে মোৰ নতুনকৈ ভিডিঅ' চাইছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব বাকী বহুত ভাল লাগিছে আপোনালোকে যেনেকৈ মৰম দিছে সদায় এনেকৈ মৰম দি গৈ থাকিব বাকী আজিলৈ এৰিছোঁ বাই।